কালি নিশা হঠাৎ খহি পৰিল যোৰহাট ডেৰগাঁও সংযোগী মালোৱালী উপ পথৰ এটা অংশ আৰু মই বৰ্তমান সেই ঠাইত উপস্থিত আছোঁ মোৰ সতীৰ্থই দেখুৱাব আচলতে এটা বৃহৎ গাঁত সৃষ্টি হ'ল নিশাৰ ভিতৰতে আৰু এই গাঁতটোত এজন যুৱক দুৰ্ঘটনাত পতিত হোৱাৰ পাছতেই এই গাঁতটো থকাৰ কথা স্থানীয় ৰাইজে অৱগত হয় আৰু এক ভয়াৱক পৰিস্থিতিৰ পৰা আচলতে ৰক্ষা পৰে কিয়নো এই পথটোৱেদিয়েই বৃহত্তৰ অঞ্চলবাসী ৰাইজ অহা যোৱা কৰে কিন্তু হঠাৎ কালি নিশা এনেদৰে পথৰ মাজতে এটা গাঁত সৃষ্টি হোৱাত আচলতে আতংকিত হৈ পৰিছে সকলো স্থানীয় ৰাইজ আছে তেওঁলোকে এতিয়া কি বিচাৰে তেওঁলোকে কাৰ গাফিলতিৰ বাবে কিয়নো পথটো নতুনকৈ নিৰ্মাণ হোৱা এই নতুনকৈ নিৰ্মাণ হোৱা পথটোৰ মাজতে এনেধৰণৰ এটা বৃহৎ গাঁতৰ সৃষ্টি হোৱাত আচলতে চিন্তিত হৈছে তেওঁলোক আৰু তেওঁলোকৰ লগত মই কথা পাতিম যিহেতু অঞ্চলবাসী আছে কিয়নো এটা নৱনিৰ্মিত পথৰ মাজত এনেদৰে হঠাৎ এটা প্ৰকাণ্ড গাঁত সৃষ্টি হোৱাত তেওঁলোক আতংকিত হৈ পৰিছে পথৰ মাজতে এই গাঁতটোৰ সৃষ্টি হ'ল কি ক'ব কাৰ ভুলৰ বাবে এনেদৰে এটা নতুন পথত বৃহৎ গাঁতৰ সৃষ্টি হ'ল বুলি ভাবে নমস্কাৰ আমাৰ এই যিটো পথটোৰ মাজভাগত গাঁতৰ সৃষ্টি হ'ল এই গাঁতটোৰ প্ৰথম দুখী হৈছে গেছ কোম্পেনী গেছ কোম্পেনীয়ে আৰু পি ডব্লিউ ডিৰ দুয়োজন দুয়োটা পাৰ্টি গোট খাই আচলতে কেনে পৰ্যায়ত পাইপডাল আমাৰ ৰাস্তাৰ মাজেদি যাব লাগে তাৰ বিষয়ে সম্পূৰ্ণ আলোচনা কৰিব লাগিছিলে কিন্তু তেওঁলোকে দুয়োপক্ষই আলোচনা নকৰাকৈয়ে অকল গেছ কোম্পেনীয়ে এই পাইপডাল এবাৰ নহয় দুবাৰকৈ ইয়াতে ড্ৰিলিং কৰিছিলে আৰু ড্ৰিলিং কৰাৰ ফলত এবাৰ প্ৰথমবাৰ ডিলিং কৰি পেলাই পাইপডাল নোযোৱাৰ পিছতেই আকৌ দ্বিতীয়বাৰ ড্ৰিলিং কৰিলে কিন্তু প্ৰথম ডিলিংটো যিটো ফুটা হ'ল সেই ফুটাটোত কোনো তেওঁলোকে যিটো কাম কৰিব লাগিছিলে এইটো সমাপ্ত কৰিব লাগিছিলে সেই সমাপ্তটো নকৰাৰ ফলত আজি এই যিটো ৰাস্তা সেই ৰাস্তাত প্ৰেছাৰ পৰাৰ ফলত এই অংশটো ভিতৰৰ ফপলা অংশটো সম্পূৰ্ণভাৱে বহি গুচি গ'ল আৰু এইটো আজি অকল পথটোৱেই নহয় আমাৰ ইয়াৰ লগতে এই মাথাউৰিটো আছে ভোগদৈ মাথাউৰিটো ভোগদৈ মাথাউৰিটোতো ডিলিং কৰিছে আৰু সেইটোতো তেনে প্ৰথম পৰ্যায়ত তেওঁলোকে এটা ডিলিং কৰিছিলে কিন্তু ডিলিংটোত পাথৰ খাতিৰত পাৰ কৰাব নোৱাৰিলে আকৌ দ্বিতীয় পৰ্যায়ত তেওঁলোকে আকৌ ডিলিং কৰিলে কিন্তু ডিলিং কৰাৰ পিছত যদি সেই যিটো প্ৰথম পৰ্যায়ত ফুটা কৰিছিলে সেই ফুটাটোত যদি তেওঁলোকে পৰ্যাপ্ত পৰিমাণে ব্যৱস্থা নল'লে সেই মাথাউৰি ভাগো যদি আকৌ ভোগ দৈত বানপানী আহে বা হেৰি বাঢ়নি পানী আহে বাঢ়নী পানী আহিলে সেই আমাৰ মাথাউৰিটো আতংকৰ সৃষ্টি হ'ব পাৰে গতিকে এইটো দুয়োপক্ষৰ ভুলৰ কাৰণেই আজি এই পৰিৱেশটোৰ সৃষ্টি হৈছে বুলি কয় প্ৰথম অৱস্থাত পথৰ মাজত এনেদৰে গাত সৃষ্টি হোৱাটো আপোনালোক কেনেকৈ অৱগত হয় সঁচাকৈ মানে কি ক'ম সঁচাকৈ লজ্জাজনক বিষয় হৈছে এইটো যে পি ডব্লিউ ডি গাফিলতি বুলি ক'ম আৰু ইমান নিম্ন মানদণ্ড ৰাস্তা হৈছে বুলিও ক'ব লাগিব নহ'লে দুজনে এনেকৈ পকা ৰাস্তা এটা খহি যাব পাইপডাল যোৱাৰ ফলতে নতুনকৈ নিৰ্মাণ কৰা ৰাস্তা আৰু এই বছৰেই ৰাস্তাটো মুকলি কৰি দিছিলে আৰু যিটো ইণ্ডন হেন্দু গেছ গ্ৰীপ লিমিটেডৰ একদম চূড়ান্ত গাফিলতি তেওঁলোকৰ গাফিলতিৰ বাবে এইটো ৰাস্তাটো এনেকৈ বহি যাবলগীয়া আছে তেওঁলোকে প্ৰথমে যোনফালে পাইপডাল পঠিয়াইছিলে সেইফালে পঠিয়াব নোৱাৰি বেলেগ এফালে পঠিয়াই দিলে ফলত ৰাস্তাটো বহি গৈছে কালি ৰাতি প্ৰায় এজনৰ এক্সিডেণ্ট হৈছে এক্সিডেণ্ট হোৱাৰ ফলতে গাঁৱৰ মানুহখিনিয়ে গম পায় তেওঁ মানে হোটেলখনত গৈ হাত ভৰি ধুওঁতে মিলে তেতিয়া তেওঁ কৈছে যে ৰাস্তাটো এনে এনেকৈ হৈছে তেতিয়া মানুহখিনি মানে সজাগ হৈছে সজাগ হোৱাৰ পিছতেই ৰাতি মানে ইয়াত যানজঁটৰ সৃষ্টি হৈ পৰিলে হোৱাৰ পাছতে পি ডব্লিউ ডি বিভাগীয় কৰ্তৃপক্ষ দুজনমান আহি পেলাই এনেকৈ ৰাস্তাত মাটি চাটি দি পেলাই এনেকৈ ৰাস্তাটো অকণ ব্লক কৰি থৈছে কিন্তু এতিয়া ফলত মানে কিছু ডাঙৰ গাড়ীখিনি যাব পৰা নাই সৰু সৰু গাড়ীখিনি গৈ আছে বাইক চাইকেল গৈ আছে আৰু এনেকৈ হ'লেতো আৰু দিনৰ ভাগত যথেষ্টখিনি সমস্যাৰ সন্মুখীন হ'ব যিহেতু এইটো ৰাস্তাইদি ডেৰগাঁৱৰ সংযোগী পথ ইয়ালৈ অনেক ৰকমৰ গাড়ী আহে অনেক ব্যৱসায় বাণিজ্য হৈ থাকে ইয়াত গতিকে ইয়াত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে আৰু এতিয়ালৈকে বিভাগীয় কৰ্তৃপক্ষ কালি ৰাতি যেনেকৈ আহিলে কিন্তু আজি দিনৰ ভাগত কোনো অহা নাই এতিয়ালৈকে আৰু কি ব্যৱস্থা লয় এতিয়া তেওঁলোকে গম পাব আমি আছোঁ বাৰু ইয়াতে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা